মধ্য আকাশত যুঁজাৰু বিমানৰ ভয়ানক সংঘৰ্ষ মুখামুখি খুন্দা সুখয় 30 আৰু মিৰাজ 2000ৰ মধ্যপ্ৰদেশত সামৰিক অনুশীলনত অঘটন মধ্যপ্ৰদেশৰ মধ্য আকাশত সংঘটিত হয় দুখন ভাৰতীয় যুঁজাৰু বিমানৰ ভয়াৱহ সংঘৰ্ষ মধ্যপ্ৰদেশৰ মুৰেনাত সংঘটিত হয় এই ভয়ানক ঘটনা সময় পুৱা 5:30 গোৱালিয়ৰৰ এয়াৰবেছৰ পৰা উৰামাৰে সুখয় 30 আৰু মিৰাজ 2000 নামৰ দুখন যুদ্ধ বিমান প্ৰশিক্ষণৰ বাবে উৰামৰা যুঁজাৰু বিমান দুখনে মাছ আকাশত মুখামুখি খুন্দা মাৰে ইয়াৰ পাছতে আকাশত প্ৰচণ্ড জুইৰ সূত্ৰপাত হয় আৰু দুয়োখন বিমানেই ভূপতিত হয় যুঁজাৰু বিমানৰ পাইলটৰ প্ৰশিক্ষণ চলি থকা সময়তে দেখিবলৈ পোৱা যায় এই ভয়ানক ঘটনা সুখয় 30 বিমানত আছিল দুজন পাইলট আৰু মিৰাজ 2000ত আছিল এজন পাইলট দুৰ্ঘটনাৰ পাছত দুজন পাইলটে নিৰাপদে বিমানৰ পৰা বাহিৰলৈ ওলাই আহিবলৈ সক্ষম হয় যদিও এজন পাইলটৰ শৰীৰৰ কিছু অংশ ঘটনাস্থলীত পৰি থকা দেখা পোৱা যায় এই পাইলটজনৰ এতিয়াও কোনো সন্ধান পোৱা হোৱা নাই উল্লেখ যে সুখয় আৰু মিৰাজ দুয়োখনেই ভাৰতৰ উৎকৃষ্ট যুঁজাৰু বিমান বুলি জনা যায় 2019ৰ বালাকোট এয়াৰ ষ্ট্ৰাইকত ব্যৱহাৰ হৈছিল মিৰাজ 2000 নামৰ বিমানখন ইয়াৰ বাহিৰেও কাৰ্গিল যুদ্ধত ভাৰতীয় বায়ুসেনাৰ বাবে এক ভৰসাৰ নাম আছিল মিৰাজ 2000 ৰাফেল বিমানৰ নিৰ্মাতা ফৰাচী কোম্পানী দি এভিয়েশ্যনে এই বিমানখন নিৰ্মাণ কৰিছিল 1980ৰ দশকত ভাৰত চৰকাৰে ক্ৰয় কৰিছিল মিৰাজ 2000 নামৰ যুদ্ধ বিমানখন প্ৰতি ঘণ্টাত 2495 কিলোমিটাৰ গতিবেগত উৰিব পাৰে মিৰাজ 2000 বিমানখনে এই মিৰাজ 2000 বিমানেই মধ্যপ্ৰদেশত এক দুৰ্ঘটনাত পতিত হয় নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট